Hello friends, welcome to back my third channel Islamuddin. Ahok aji blog tu moi ghoro pura arambho koru. Etia moi ahim Darrang jilar 3 number school kot ase tat bisari moi ghoro pura ulai jam. Ahok ami aro jabole arambho koru. Sok moi finally rasta dai palu etia moi khuskari goi asu Sialmari High School loi. Etia mu yat kono dhorona cycle kono gari na lage. Moi khuskari jai pam oi yar pura olop durot ar rasta re goi asu sok moi Sialmari High School jai gutei binak dekhom etia moi Sialmari High School lo goi asu jai pame aru moi tar agote olop amar heujia poribekh olop dekhailo apnok lokok So guys, finally, my Sialmari High School main gate to show. Tahi paisi apne loko kalo gate or hodish, hundor gate or jitu drishya apne loko kalo silo. Sialmari High School main gate, silo apne loko Sialmari High School. So friends, ever finally my gate kono feature thamalo aru ha ke ever rasta kono ei je field or feature jikon rasta dekha hoyse. Ei rasta kono kolo hoyse ever ha ke my rasta kono dekhwa jo. Friends, get khonor. Ye rastare ahi kya hi palu ami? Ahi kena salu yate. Get khonor. Mane headmaster jitu upadan hiko kor jitu karzalo tha kya mane headmaster office room. Itu jwar itu gate aru. Aha ke bar. So ekhon Sialmari High School headmaster office room hoy. Block. Yate headmaster bohay ekhon room hota. So friends, apne loge ebar sale je headmaster jod bohay headmaster karzalo ekhon hampurno rupe sajay. Ebar aha যিসকল এসিস্টেন্ট টিচার আছে যে মানে এসিস্টেন্ট টিচার সকলের রুম যেটা আছে তেওঁলোকৰ রুমটো অলপ চাই লওক বলক এবার রুমখন দেখুৱাই দিওঁ মোক তো ফ্রেন্ডস এইখন যেটা রুম চালে এই সম্পূর্ণ রুমখন যেটা চাইছে আপোনালোকে এইখন রুমত এসিস্টেন্ট টিচার এইখন স্কুলত 31 এসিস্টেন্ট টিচার আছে তেওঁলোকে এই সম্পূর্ণ রুমখনত বহে এবার আপোনালোকে অলপ সম্পূর্ণ রুমটো চাই লওক কৈছে টিচার স্টাফ বিদ্যালয়ত যেটো মানে মিড ডে মিলৰ ব্যৱস্থা আছে এই মিড ডে মিলৰ তালিকাটো সম্পূৰ্ণৰূপে চাই লওক এবাৰ মানে প্ৰদূষিত পানীৰ পৰা কেনেকুৱা ধৰণৰ বেমাৰ হয় আৰু মুকলি ঠাইত শৌচ কৰা কেনেকুৱা ধৰণৰ বেমাৰ হয় তাৰপিছত পেলুৰ পৰা হোৱা বেমাৰ সম্পূৰ্ণৰূপে যিটো তালিকা আছে সেই তালিকাখন এই বিখন বিদ্যালয়ত একেবাৰে সম্পূৰ্ণৰূপে লগোৱা আছে আপোনালোকে এবাৰ চাই লওক ফ্ৰেণ্ডস আপোনালোকে গম পালে আৰু এটা কথা মানে এইখন বিদ্যালয় হৈছে সম্পূৰ্ণৰূপে পলিথিন মুক্ত য'ত পলিথিনৰ ইউজ নাই বুলি ক'ব পৰা যায় তাৰপিছত ইয়াতে যিটো চাৰ্ট লগোৱা আছে আপোনালোকে এবাৰ চাই লওক ফ্ৰেণ্ডস এই মোৰ ওচৰত যিখন ৰুম চালে এই সম্পূৰ্ণ ৰুমটো আচলতে মানে আমাৰ মিড ডে মিলৰ যিটো ব্যৱস্থা মিড ডে মিলৰ যিটো চাউল দালি চালি আহে গোটেইবিলাক এইখন ৰুমতে আছে এবাৰ ৰুমখন সম্পূৰ্ণৰূপে চাই লওক এবাৰ আহক মই অলপ বিল্ডিঙৰ চলি যাওঁ তাৰ আগতে মই এখন গছ দেখিবলৈ পাইছোঁ কিমান ধুনীয়া গছটো চাই লওক ফ্ৰেণ্ডছ মই আছোঁ এবাৰ Sialmari High School-ৰ বিল্ডিঙৰ ওচৰত আপোনালোকে অলপ বিল্ডিংখন সম্পূৰ্ণৰূপে চাই লওক আহক এবাৰ বিল্ডিঙৰ ৰুমবিলাকৰ দিশে চাওক এখন হয় আচলতে বিল্ডিঙৰ ওপৰফালে উঠিবলৈ কাৰণে এইখন দৰজা ইউজ কৰা আৰু এইখন আছে গুদাম ঘৰ আৰু নেক্সট এখন আছে ক্লাছৰুম এইটো হৈছে শ্ৰেণী আৰু সপ্তম ক অৰ্থাৎ ছেভেন এ ছেকশ্যন তো ফ্ৰেণ্ডছ আহক এবাৰ নেক্সট ৰুমখনলৈ চাওক এখন এইখন হৈছে শ্ৰেণী সপ্তম খ ছেকশ্যন অৰ্থাৎ ছেভেন বি ছেকশ্যন ফ্ৰেণ্ডছ এইখন হৈছে বেলিঙৰ চৌত থকা এটা পানীৰ ব্যৱস্থা য'ত আমাৰ পানীৰ সুবিধা আছে ইয়াতে লাই এই টেপটো অফ কৰা আছে যাৰ কাৰণে পানী ওলোৱা নাই চ' ইয়াতে পানীৰ ব্যৱস্থা সম্পূৰ্ণৰূপে আছে তো ফ্ৰেণ্ডছ ইয়াত কি লিখা আছে চাওক ছোৱালী প্ৰস্ৰাৱগাৰলৈ আৰু ল'ৰা প্ৰস্ৰাৱগাৰলৈ আৰু পাকঘৰলৈ এই পদ্ধতি মতে আমি সোমাই যাওঁ ফ্ৰেণ্ডছ এইখন কিটচেন হয় ৰান্ধনীসকলে ভাত ৰান্ধে ইয়াতে আহক অলপ ভিতৰলৈ চাই লওক
এখন যেটো রুম চালে এখন আসলে টিচার স্টাফর কারণে যেটো টয়লেট টিচার স্টাফর টয়লেট হয় আপনাদের ভালো আছে তো ফ্রেন্ডস আহক এবার টয়লেট খনলো চাইলো ইয়াতে চাওক আপনাদের টয়লেট গার্লস হয় ফ্রেন্ডস এবার আপনাদের সোয়ালির প্রস্তাবকারর মুড অনুদান টলব চাইলো তো ফ্রেন্ডস আহক এবার নেক্সট টয়লেট বয়েস অলপ চাইলো নেক্সট আহক এবার এই আপনাদের যে এখানে দেখা পালে আপনাদের চাইলো কল এখন যে দেখা পাইছে এখন আসলে কি হয় গ্রাউন্ডর নিচে দেখা গৈ আছে আপনাদের কি ভাবিব কোনোভাবে আইডিয়া করবো পাইছেনে এখন আসলে সিয়ালমারি হাইস্কুলত যখন মানে মিড ডে মিলের ব্যবস্থা যে করে ল'ৰা ছোৱালীবিলাক খোৱাৰ যিটো ব্যৱস্থা কৰে এখন আচলতে খোৱা লোৱাৰ ব্যৱস্থাৰ কাৰণে এখন ইউজ কৰা হয় এখনত ছাত্ৰ ছাত্ৰীসকলে খাব পাৰে চাই লওক আপোনালোকে ভালদৰে হোষ্টেলত খাব পাৰে অলপ মই বহি কিনে দেখুৱাই দিওঁ নেকি আপোনালোকক আহক এবাৰ তো ফ্ৰেণ্ডছ এখন মোক যেনেকুৱা গুহা চাইছে আপোনালোকে এখনে মই যেনেকৈ বহি আছোঁ তেনেকুৱাকৈ বহি সকলো ল'ৰা ছোৱালী একেলগত খাব পাৰে এইটো এটা সুন্দৰ ব্যৱস্থা আমাৰ সিয়ালমাৰি হাইস্কুলত কি ধুনীয়া ব্যৱস্থা আছে সকলো ল'ৰা ছোৱালী একেলগত খোৱাটো বহুত ধুনীয়া লাগে আৰু সেইখিনিয়ে মই তো ফ্ৰেণ্ডছ আমাৰ এইখন বিদ্যালয়ত দেখা পালোঁ একেবাৰে সম্পূৰ্ণৰূপে বিশুদ্ধ পানীৰ ব্যৱস্থাও আছে অলপ চাই লওক আপোনালোকে তো ফ্ৰেণ্ডছ এবাৰ আহক এইখন বিদ্যালয়ৰ ভিতৰত সম্পূৰ্ণৰূপে থকা যিটো গাৰ্ডেন অৰ্থাৎ বাগিচা এবাৰ বাগিচাখনলৈ চাই লওক কিমান ধুনীয়া বাগিচাৰ ব্যৱস্থা আছে এইখন বিদ্যালয়ত কিমান ধুনীয়া বাগিচা দেখা গৈ আছে মানে কিমান ধুনীয়া ধুনীয়া গছ গছনিবিলাক চাইছে সম্পূৰ্ণ গছ গছনিবিলাক অলপ চাই লওক আপোনালোকে ফিল্ডখনৰ ভিতৰত এইটো কি এখন আচলতে ফুটবল খেলাৰ ব্যৱস্থা আছে নে নাই এখন স্কুলত ফুটবল খেলাৰ ব্যৱস্থা আছে ল'ৰা ছোৱালী ফুটবল খেলে চাওক আপোনালোকে কিমান ফ্ৰেণ্ডছ ফাৰ্ষ্টত আপোনালোকক দেখুৱাই লওঁ এখন বিদ্যালয় হৈছে টপকুফ্ৰি এৰিয়া চাই লওক সম্পূৰ্ণ ফ্ৰেণ্ডছ আপোনালোকক দেখুৱাই লওঁ যিটো সিয়ালমাৰি হাইস্কুলৰ মেইন গেটৰ সন্মুখত যিটো পৰিৱেশ কিমান ধুনীয়া বাগিচাত আছে আৰু কিমান ধুনীয়া পৰিৱেশটো আপোনালোকে অলপ চাই লওক কি ধুনীয়া লাগি আছে ঘুরিয়া ঘুরিয়া তার বেহুলাক মানাইছে।